হয় সমগ্ৰ অসমৰ লগতে আমাৰ কামৰূপ জিলাৰ হাজত বানপানীয়ে জনসাধাৰণৰ জুৰুলা কৰি তুলিছে। এতিয়ালৈ বহুত মানুহ বানপানীত আবদ্ধ হৈ আছে, কিন্তু প্ৰশাসনে, অসম চৰকাৰে বানপীড়িত লোকক উদ্ধাৰ কৰিব পৰা নাই, খাদ্য বস্তু যোগান ধৰিব পৰা নাই। আমি বাৰম্বাৰ প্ৰশাসন চৰকাৰক দাবী কৰি আহিছোঁ যে বানপীড়িত লোকসকলক উদ্ধাৰ কৰিব লাগে, চিকিৎসা প্ৰদান কৰিব লাগে, খাদ্য বস্তু যোগান ধৰিব লাগে, কিন্তু প্ৰশাসনে বাৰে বাৰে কৈ আছে তেখেতসকলৰ নাৱৰ অভাৱ, নাৱৰ কাৰণে তেখেতসকলে লোকক উদ্ধাৰ কৰিব পৰা নাই। গৰিহণা দিছোঁ আৰু আজি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰ ইয়াত উপস্থিত আছে, আমি তেখেতৰ প্ৰতিমূৰ্তি ডাঙৰ কৰি স্বাৰ্থমন্ত্ৰী, আমি তেখেতক ক'ব বিচাৰিছোঁ যে আপুনি এই বিপদৰ সময়ত ক'ত আছিলে। এতিয়া বানপীড়িত লোকক উদ্ধাৰ কৰিব পৰা নাই, তেখেতে আহি ইয়াত বান অঞ্চল ঘূৰিব ধৰিছে। আমি পুনৰবাৰ চৰকাৰৰ আমাৰ প্ৰশাসনক দাবী কৰিছোঁ অতি শীঘ্ৰে বানপীড়িত লোকক উদ্ধাৰ কৰিব লাগে, তেখেতক খাদ্য বস্তু যোগান ধৰিব লাগে, উন্নত মানুহ চিকিৎসা প্ৰদান কৰিব লাগে, নহ'লে কিন্তু অনাগত সময়ত আমি ছাত্ৰ সন্থা ইয়াতকৈ জংঘীভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয়, বানপানী সমস্যাক আমি ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ বাবে ছাত্ৰ সন্থাই বহুতবাৰ দাবী উত্থাপন কৰিছোঁ, কিন্তু এতিয়ালৈ অসম চৰকাৰৰ কোনো কাণসাৰ নাই। আমি পুনৰবাৰ অসম চৰকাৰৰ দাবী উত্থাপন কৰিছোঁ, বানপানী ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক, আৰু হাজত যি বানপীড়িত লোকসকলক এতিয়ালৈ উদ্ধাৰ কৰিব পৰা নাই অতি সোনকালে উদ্ধাৰ কৰিব লাগে, নহ'লে কিন্তু আমি ছাত্ৰ সন্থাই ইয়াতকৈ জংঘী আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয় সমগ্ৰ অসমৰ লগতে আমাৰ কামৰূপ জিলাৰ হাজত বানপানীয়ে জনসাধাৰণৰ জুৰুলা কৰি তুলিছে। এতিয়ালৈ বহুত মানুহ বানপানীত আবদ্ধ হৈ আছে, কিন্তু প্ৰশাসনে, অসম চৰকাৰে বানপীড়িত লোকক উদ্ধাৰ কৰিব পৰা নাই, খাদ্য বস্তু যোগান ধৰিব পৰা নাই। আমি বাৰম্বাৰ প্ৰশাসন চৰকাৰক দাবী কৰি আহিছোঁ যে বানপীড়িত লোকসকলক উদ্ধাৰ কৰিব লাগে, চিকিৎসা প্ৰদান কৰিব লাগে, খাদ্য বস্তু যোগান ধৰিব লাগে, কিন্তু প্ৰশাসনে বাৰে বাৰে কৈ আছে তেখেতসকলৰ নাৱৰ অভাৱ, নাৱৰ কাৰণে তেখেতসকলে লোকক উদ্ধাৰ কৰিব পৰা নাই। গৰিহণা দিছোঁ আৰু আজি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া ইয়াত উপস্থিত আছে, আমি তেখেতৰ প্ৰতিমূৰ্তি ডাঙৰ স্বাৰ্থমন্ত্ৰী, আমি তেখেতক ক'ব বিচাৰিছোঁ যে আপুনি এই বিপদৰ সময়ত ক'ত আছিলে। এতিয়া বানপীড়িত লোকক উদ্ধাৰ কৰিব পৰা নাই, তেখেতে আহি ইয়াত বান অঞ্চল ঘূৰিব ধৰিছে। আমি পুনৰবাৰ চৰকাৰৰ আমাৰ প্ৰশাসনক দাবী কৰিছোঁ অতি শীঘ্ৰে বানপীড়িত লোকক উদ্ধাৰ কৰিব লাগে, তেখেতক খাদ্য বস্তু যোগান ধৰিব লাগে, উন্নত মানুহ চিকিৎসা প্ৰদান কৰিব লাগে, নহ'লে কিন্তু অনাগত সময়ত আমি ছাত্ৰ সন্থাই ইয়াতকৈ জংঘীভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয়, বানপানী সমস্যাক আমি ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ বাবে ছাত্ৰ সন্থাই বহুতবাৰ দাবী উত্থাপন কৰিছোঁ, কিন্তু এতিয়ালৈ অসম চৰকাৰৰ কোনো কাণসাৰ নাই। আমি পুনৰবাৰ অসম চৰকাৰৰ দাবী উত্থাপন কৰিছোঁ, বানপানী ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক, আৰু হাজত যি বানপীড়িত লোকসকলক এতিয়ালৈ উদ্ধাৰ কৰিব পৰা নাই অতি সোনকালে উদ্ধাৰ কৰিব লাগে, নহ'লে কিন্তু আমি ছাত্ৰ সন্থাই ইয়াতকৈ জংঘী আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয় সমগ্ৰ অসমৰ লগতে আমাৰ কামৰূপ জিলাৰ হাজত বানপানীয়ে জনসাধাৰণৰ জুৰুলা কৰি তুলিছে। এতিয়ালৈ বহুত মানুহ বানপানীত আবদ্ধ হৈ আছে, কিন্তু প্ৰশাসনে, অসম চৰকাৰে বানপীড়িত লোকক উদ্ধাৰ কৰিব পৰা নাই, খাদ্য বস্তু যোগান ধৰিব পৰা নাই। আমি বাৰম্বাৰ প্ৰশাসন চৰকাৰক দাবী কৰি আহিছোঁ যে বানপীড়িত লোকসকলক উদ্ধাৰ কৰিব লাগে, চিকিৎসা প্ৰদান কৰিব লাগে, খাদ্য বস্তু যোগান ধৰিব লাগে, কিন্তু প্ৰশাসনে বাৰে বাৰে কৈ আছে তেখেতসকলৰ নাৱৰ অভাৱ, নাৱৰ কাৰণে তেখেতসকলে লোকক উদ্ধাৰ কৰিব পৰা নাই। গৰিহণা দিছোঁ আৰু আজি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰ ইয়াত উপস্থিত আছে, আমি তেখেতৰ প্ৰতিমূৰ্তি ডাঙৰ স্বাৰ্থমন্ত্ৰী, আমি তেখেতক ক'ব বিচাৰিছোঁ যে আপুনি এই বিপদৰ সময়ত ক'ত আছিলে। এতিয়া বানপীড়িত লোকক উদ্ধাৰ কৰিব পৰা নাই, তেখেতে আহি ইয়াত বান অঞ্চল ঘূৰিব ধৰিছে। আমি পুনৰবাৰ চৰকাৰৰ আমাৰ প্ৰশাসনক দাবী কৰিছোঁ অতি শীঘ্ৰে বানপীড়িত লোকক উদ্ধাৰ কৰিব লাগে, তেখেতক খাদ্য বস্তু যোগান ধৰিব লাগে, উন্নত মানুহ চিকিৎসা প্ৰদান কৰিব লাগে, নহ'লে কিন্তু অনাগত সময়ত আমি ছাত্ৰ সন্থাই ইয়াতকৈ জংঘীভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয়, বানপানী সমস্যাক আমি ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ বাবে ছাত্ৰ সন্থাই বহুতবাৰ দাবী উত্থাপন কৰিছোঁ, কিন্তু এতিয়ালৈ অসম চৰকাৰৰ কোনো কাণসাৰ নাই। আমি পুনৰবাৰ অসম চৰকাৰৰ দাবী উত্থাপন কৰিছোঁ, বানপানী ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক, আৰু হাজত যি বানপীড়িত লোকসকলক এতিয়ালৈ উদ্ধাৰ কৰিব পৰা নাই অতি সোনকালে উদ্ধাৰ কৰিব লাগে, নহ'লে কিন্তু আমি ছাত্ৰ সন্থাই ইয়াতকৈ জংঘী আন্দোলন কৰিবলৈ বাধ্য হ'ম।